দেৰগাঁও হ'ব সোণ হালধীয়া। দেৰগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে ফুলিব হালধীয়া সোণাৰু ফুল। কবি নীলমণি ফুকনৰ স্মৃতি যুগমীয়া কৰাৰ প্ৰয়াসেৰে দেৰগাঁও নগৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে ৰোপণ কৰিব সোণাৰু পুলি। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পৃষ্ঠপোষকতাত কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে গ্ৰহণ কৰিছে এই পদক্ষেপ। সোণাৰু দেউতাৰ প্ৰিয় ফুল আছিলে আৰু তেওঁৰ প্ৰথম যিখন আত্মজীৱনীমূলক গ্ৰন্থ সেইখনৰ নামো পাতি সোণাৰু ফুল আছিলে। দেউতা প্ৰয়াত হোৱাৰ পিছত আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি অনুৰোধ কৰিছিলোঁ যে যেতিয়া দেৰগাঁৱৰ মাজেৰে ৰাষ্ট্ৰীয় ঘাইপথটো যাব ফ'ৰ লাইনৰ, তাৰ দুয়োপাৰে যাতে আমাক সোণাৰু গছ ৰোৱাৰ অনুমতি দিয়ে। আৰু আমাক পৰৱৰ্তী সময়ত ঋষিকেশ গোস্বামী ডাঙৰীয়াৰ থ্ৰুৱেদি আমি এখন এপ্লিকেশ্যন কৰিছিলোঁ, আবেদন কৰিছিলোঁ, যিখন সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই অতি ক্ষিপ্ৰতাৰে নীতিন গাডকাৰীজীক দি পেলাই তাৰপৰা আমাক পৰামৰ্শটো অনাই দিয়াৰ ব্যৱস্থা কৰে। পৰিয়ালৰ তৰফৰ পৰা পুত্ৰ অমিতাভ ফুকনে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ঋষিকেশ গোস্বামীক পথৰ দুয়োকাষে সোণাৰু গছৰ পুলি ৰুবলৈ আবেদন কৰিছিল আৰু এই আবেদনত কেন্দ্ৰীয় চৰকাৰে অনুমোদন প্ৰকাশ কৰিছে। ইয়াক লৈ উৎফুল্লিত হৈ পৰিছে দেৰগাঁওবাসীৰ লগতে কবি নীলমণি ফুকনৰ পৰিয়ালৰ লোক। দেৰগাঁৱৰ মাজেৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োফালে আমি পৰিয়ালৰ তৰফৰ পৰা সোণাৰু গছৰ ৰোপণ কৰাৰ পৰিকল্পনা কৰিছোঁ। আমি কেন্দ্ৰীয় চৰকাৰৰ লগতে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, শ্ৰীযুত ঋষিকেশ ডাঙৰীয়াক আমি পৰিয়ালৰ পৰা ধন্যবাদ জনাওঁ। গোলাঘাটৰ পৰা ইউনুছ আলী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।